মোৰ নাম হ'ল জয়ন্ত দেৱনাথ আৰু মোৰ বয়স হ'ল 23 বছৰ আৰু মই থাকোঁ লেক টাউন 247 স্কেবেডত আৰু ইয়াত মই 2-2 ডিলাৰশ্বিপ লৈ থৈছোঁ আৰু মই ইয়াত এজ এ চেলছ এক্সিকিউটিভ কাম কৰি আছোঁ। ফুটবল খেলি মই বহুত ভাল পাওঁ আৰু মই সপ্তাহত 2-3 দিন ফুটবল খেলোঁ আৰু মই ফুটবল খেলাৰ 30 মিনিটৰ পাছতেই মই অলপ ভাগৰি পৰি যাওঁ আৰু ইয়াত মই অফিচত কাম কৰি কৰি বহুত ভাগৰি যাওঁ ৰাতি। ঘৰত সকলো ডাঙৰবোৰেও আৰু লগৰবোৰেও কৈছে যে সময়ত খোৱা বোৱা কৰিবলৈ আৰু সময়ে সময়ে ননভেজ খাবলৈ আৰু এইবোৰ মই চব ট্ৰাই কৰি ল'লোঁ কিন্তু একো পাৰ্থক্য নপৰিলে। মোৰ এজন খুব ভাল বন্ধু আছে যাৰ নাম হ'ল ইন্দ্ৰনীল ধাৰা। তেওঁ মোক জনালে নিউট্ৰিচাৰ্জ মেন আৰু নিউট্ৰিচাৰ্জ প্ৰডাক্টৰ বিষয়ে। মই সদায় ৰাতিপুৱা ব্ৰেকফাষ্টৰ পাছত নিউট্ৰিচাৰ্জৰ এটা টেবলেট আৰু নিউট্ৰিচাৰ্জ প্ৰডাক্টৰ এটা স্কুপ গাখীৰৰ লগত মিলাই মই খাওঁ। কেতিয়াবা কেতিয়াবা যদি মই ঘৰত পাহৰি যাওঁ প্ৰডাক্ট ল'বলৈ, তাৰ কাৰণে মই অফিচতো এটা প্ৰডাক্ট থৈছোঁ যিটো মই গধূলি হ'লে চেক আউট মিলাই মই খাওঁ। যোৱা 20 দিনৰ পৰা মই নিউট্ৰিচাৰ্জৰ প্ৰডাক্ট আৰু নিউট্ৰিচাৰ্জ মেন লৈ আছোঁ আৰু ইয়াৰ পৰা মই বহুত বেছি লাভৱান হৈছোঁ। আগতে হৈছিলে কি, মই অলপমান ফুটবল খেলি মই ভাগৰি পৰিছিলোঁ। এতিয়া মই প্ৰায় 70 মিনিটলৈকে একেৰাহে মই ফুটবল খেলি দিওঁ আৰু এতিয়া মই অফিচত প্ৰায় 7-8 ঘণ্টা সদায় কাম কৰোঁ আৰু কেতিয়াও দুৰ্বল অনুভৱ নকৰোঁ। যিহেতু মই নিউট্ৰিচাৰ্জ মেন আৰু নিউট্ৰিচাৰ্জ প্ৰডাক্টৰ পৰা বহুত লাভৱান হৈছোঁ, মই ভাবিছোঁ এতিয়া মই প্ৰায় 6 মাহলৈকে ইয়াক কণ্টিনিউ কৰিম। মোৰ দেউতা এতিয়া 49 বাৰ্থডে হ'বলৈ গৈ আছে, তাকে মই ভাবিছোঁ তেওঁক মই নিউট্ৰিচাৰ্জ মেন আৰু নিউট্ৰিচাৰ্জ প্ৰডাক্ট গিফ্ট কৰোঁ কাৰণ হেল্থতকৈ আৰু কোনো ডাঙৰ গিফ্ট নাই। থেংক ইউ নিউট্ৰিচাৰ্জ।